নমস্কাৰ, সকলোকে স্বাগতম জনাইছো আমাৰ নতুন এটা ভিডিঅ'লৈ। এইখিনিতে এটা অনুৰোধ, বৰ্তমানলৈকে যদিহে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিবলৈ নাপাহৰিব। এই মুহূৰ্তত লৈ অহা হৈছে শিক্ষা খণ্ডৰ এটা গুৰুত্বপূৰ্ণ খবৰ, শিক্ষক কৰ্মচাৰীৰ বাবে অত্যন্ত সুখবৰ। শিক্ষা বিভাগে প্ৰকাশ কৰিলে জাননি, হাইস্কুলৰ অতিৰিক্ত শিক্ষকে পাব নিয়মীয়া দৰমহা। মাধ্যমিক শিক্ষা বিভাগৰ জাননী অনুসৰি এতিয়াৰ পৰা নিয়মিত দৰমহা লাভ কৰিব হাইস্কুলৰ অতিৰিক্ত শিক্ষকসকলে। ইতিপূৰ্বে কেবিনেটে গ্ৰহণ কৰা সিদ্ধান্ত অনুসৰি স্থানীয় কোষাগাৰৰ জৰিয়তে এইসকল শিক্ষকৰ দৰমহা প্ৰদানৰ বাট মুকলি হ'ব। কেবিনেট সিদ্ধান্তৰ আনুষ্ঠানিক কাৰ্যকৰিতাত অনুমোদন লাভ কৰাত ৰাজ্যৰ 5,000 অতিৰিক্ত শিক্ষক উপকৃত হ'ব। পূৰ্বতে চিলিংযোগে দৰমহা প্ৰদানৰ হেতু মাহিলী দৰমহাৰ পৰা এইসকল শিক্ষক বঞ্চিত হৈ আহিছে, কিন্তু বৰ্তমান চৰকাৰ তথা শিক্ষা বিভাগে এইসকল শিক্ষক কৰ্মচাৰীক নিয়মীয়া দৰমহা প্ৰদানৰ যোগে এইসকল শিক্ষক কৰ্মচাৰীৰ সমস্যা সমাধান কৰিব। ধন্যবাদ।